নমস্কাৰ, নতুন এটা ভিডিঅ'লৈ মই পল্লৱী আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি বিহুৰ বতৰত গৈ আছোঁ আমাৰ ঘৰলৈ, তাৰপাছতে সন্ধিয়া যাম বাইদেউৰ ঘৰলৈ। আৰু মানে এনেকৈ খৰখেদাকি প্লেনবোৰ এদিনতে কৰিবলগীয়া হৈছে, কাৰণ সকলোৰে ছুটিবিলাকৰ কথাও আছে নহয়। তাকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব। আমি পালোগৈ, চাহ খালোঁ, লগালোঁ, অলপ দেৰি পাছতে ভাত চাত খালোৱে। আৰু আপোনালোকে চাই থাকিবচোন ভিডিঅ'টো। ডাঙৰ চচত ভাত বনাবলগীয়া হৈছে। হ'বনে বিয়নী না? হৈ যাব হৈ যাব। আমাৰ খাই বৈ হ'ল, তাৰপাছতে যাবলৈ ওলালোঁ। এয়া আকৌ মায়ে উলিয়ালে মান ধৰিবলৈ। এই মায়ে আকৌ নধৰিলেও হ'ব বুলি কৈছে, তথাপিতো বাৰু ধৰা হ'ল। বিহু বুলিনো কি আৰু ন, মান ধৰাইটো মেইন নহয় জানো। যাও রে, যাব আমার হলে একেদিনাখনে দুটা দুটা প্লেন কৰিলোঁ যে, সেইটো কাৰণে ইমানেই খৰধৰ লাগিলে নহয়, মই যে ভালকৈ ভিডিঅ'ই কৰিব নোৱাৰিলোঁ। আমাৰ ঘৰত যদি দেৰি হৈ যায়, আকৌ ইফালে বাইদেউটোৰ ঘৰত ৰাতি বেছি দেৰি হৈ যাব, তেতিয়াতো আমাৰেই দিগদাৰ হ'ব নহয় জানো। সেইটো কাৰণে খৰধৰকৈ এয়া আমি ঘৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিলোঁ। তাৰপাছতে আপোনালোকক দেখাই আছোঁ পালোহি। এতিয়া নাম তুলিলে যাম, আপোনালোকক দেখাই থাকিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া আমি পালোহি। বাকী ৰাধিকাকতো আপোনালোকে চাগে চিনি পাইছেই, আগৰ ভিডিঅ'ত দেখিছেই নহয়। ৰাধিকাই আমাৰ ইয়াক ল'লে যি ল'লে, আৰু সেইদিনা এৰিয়ে নিদিলে। এয়া দেউতা ঘৰত মাংস দিছে আনফালে। মই লয় কাৰণে জলপানটো বনাই ললো। ইমান মান হ'বনে? অ' ধুনীয়াকৈ খাইছে জানো, পৰিছে নেকি? ভিতৰতো মাংস বনিছে, বাহিৰতো মাংস বনিছে, গাহৰি পৰিছে। এতিয়া খাইছোঁ গাহৰি।
গাহৰি পুৰা লগতে চাটনিও আছে। তুমি খাব নোৱাৰা হয় না? শুনিব বেলেগ তাই নিমখটো হৈছেনে? এমে যায় না তুমি পৰি দিছে। আমি খাই ল, পাছত আকৌ লগ পাই আছো। মাহঁতি এনেদৰে পাছফালে জুইৰ ওচৰতে বহিলেগে। মাছ পোৰা, বিলাহী পোৰা, আলু পোৰা এইবিলাকৰো জুতি তেওঁলোকে মাজে মাজে লৈ আছে। ঠিক সেই সময়তে লয় বৰ্তাক আৰু বৰমাকো পালেহি। এইয়া দেখিছেনে, বৰমাক বহি আছে, এয়া বৰ্তাক। বাহিৰলৈ যাব ৰবা, এখন পিন্ধি লোৱা। হৈ গল, যোৱা, বাই বাই। মাজে মাজে হামি একো ধৰো। ললে গামোচাখন ৰাতিৰ 10 বাজিলে, কিন্তু আমাৰ লয়ৰ চকুত দূৰ দূৰলৈকৈ টোপনি নাই। জানেনে কি যে চুপতি তাৰ, দেখিছেনে? দেউতাৰ লগত এইফালে এতিয়া মাও আহিছে, পুৰা চুপতি গোটেইখনৰ লগত তাৰ। সেয়াই আজি ভিডিঅ'টো ইয়াতে শেষ কৰি দিওঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু প্ৰথমবাৰ যদি আমাৰ চেনেলটোলৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিহে যাব। আজিৰে আহোঁ, পুনৰ আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ ভালে থাকক, বাই বাই।